হাই ভিউয়ার্স, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি আপুনি হয়তো মোক ভাবিছে মই অলপ বেলেগ সাজত আছোঁ। আজি আমি যাব ওলাইছোঁ সৰস্বতী পূজা, ইয়াতে সৰস্বতী পূজা পাতে। আজি মই আপোনালোকক দেখুৱাম ইয়াতে সৰস্বতী পূজা কেনেকৈ পাতে। সৰস্বতী পূজা শিলোহ হাইস্কুল নামৰ স্কুল এখনত পাতিছে। এতিয়া আমি আহি পালোঁ, গৈ আছোঁ তালৈকে ভিতৰলৈ। এয়া স্কুলখন, গৈ আছোঁ এতিয়া। কোনখিনিতে জানো পাতিছে, অলপ সময় গ'লেহে গম পাম। আজি প্ৰথম আহিছোঁ। এয়া এতিয়া আমি সোমাইছোঁ, এতিয়া সেৱা কৰিবলৈ যাম। এয়া ইয়াতে পূজা হৈ আছে। বিহীনং তয়া দেৱী তথা মে সন্তু সিদ্ধয়ঃ। ॐ लक्ष्मी मेधा भरत। এতিয়া আমি প্ৰসাদ ল'ব আহিছোঁ, ইয়াতে এনেকৈ প্ৰসাদ দি আছে। এয়া আমাৰ কাৰণে লৈছোঁ, এয়া প্ৰসাদ। ইয়াতে কিছুমান এনেকুৱা ষ্ট'ৰো আহিছে। এইবিলাক বস্তু পোৱা যায় ইয়াতে, সৰু সৰুকৈ খুলিছে আচলতে ষ্ট'ৰ। $300-$400 ইয়াতে বহুত আছে। অ' চেণ্ডেলো আছে। এয়া শাড়ী। খাবলৈ যাম। ইয়াতে মেম্বাৰশ্বিপ ল'ব লাগে। আমাৰ দুজনৰ $60 হয়। তাৰপিছত আমি মেম্বাৰশ্বিপ ল'লোঁ। এতিয়া আমি ভাত খাবলৈ যাম। এয়া ভাত খাবলৈ যোৱা মানুহৰ লাইন। এয়া আমি এতিয়া খাম ভাত। এয়া ইলিছ মাছ দিছে, এয়া মুড়ি ঘণ্ট, এয়া মিঠাই। ইয়াতে পূজা এখন স্কুলত হৈছে, গতিকে এয়া স্কুলখনৰ পোৱা প্ৰাইজ কিছুমান থোৱা আছে ইয়াতে। মাইনা, পিছত থাকি আমি এনেকৈ সৰস্বতী পূজা উদযাপন কৰিলোঁ। মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব, আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।